प्रवेश करु देवो गोविंद गरुड़ध्वज पार्षदा सहसारुषा तूर्भुजा सहसारुषा तूर्भुजा सहसारुषा तूर्भुजा सहसारुषा প্রবিহর গীত রাগ সিন্ধুরা এক তাল
শুনা দেৱী কমলা সুন্দৰী বিনোদ বিলাস সৃষ্টিৰ ৰহস্য ব্ৰহ্মকুলৰ হল অৱসান সমস্ত জগতক ৰাখিলোঁ মই নিজ উদৰত পুনৰ সংসাৰ লীলাৰ মহান উদ্দেশ্যত মোৰেই নাভি পদ্মজাত হ'ল ব্ৰহ্মা প্ৰজাপতি আৰু সৃষ্টিৰ কাৰ্যত হ'ল গ্ৰহণ অগাধ জলাধি কৰিলে শোষণ কিন্তু আক্ৰস্মিতা তল গ'ল সবাৰে আশ্ৰয়স্থল দেৱী বসুন্ধৰা নাজানিলে সৃষ্টি কৰে সৃষ্টিৰ আদিমূল সিহে তোকে চিন্তি আছে মোৰেই চৰণ প্ৰভু নহ'ব জানো সংসাৰ লীলাৰ শুভ আৰম্ভ নিশ্চয় দেৱী শিকেই কৰিব লাগিব সংসাৰ লীলাৰ পুনৰ আৰম্ভ রাম হরি অনন্তমু রারি ভকত চলনিও ই ভকত চলনিও কিয় কয়ো নারী দেৱৰ কিনাৰত এই দিশে আহিব লাগিছে
নারায়ণ নারায়ণ দেব উঠাও দেৱৰ্ষী তোমাৰ সুমধুৰ হৰিনাম শ্ৰৱণ কৰিবলৈ পাই আমি নিজকে ধন্য মানিছোঁ বাৰু কোৱাচোন দেৱৰ্ষী বৈকুণ্ঠৰ আগমনৰ দৃশ্য নারায়ণ নারায়ণ হে বিশ্ব ব্ৰহ্মাণ্ডৰ গৰাকী হেয়াই পৰম করুণাময়ী জগত জননী উভয়ৰে চৰণত প্ৰথমে নাৰদৰ শতসহস্ৰ কোটি প্ৰণাম প্ৰভু শতসহস্ৰ কোটি প্ৰণাম প্ৰভু উদ্দেশ্য মাথো তোমাৰ চৰণ দৰ্শন দয়াময়ৰ কৃপাত পূৰ্ণ হ'ল সেই অভিলাষ কিন্তু কিন্তু বুলি ৰলা কিয় দেৱৰ্ষী প্ৰকাশ কৰা মনৰ বিলাস অন্তৰ্যামী তুমি নারায়ণ এই সৃষ্টি স্থিতি আদি অন্তৰ তুমি এই গৰাকী তথাপিতো এই নিক্ষিণ নাৰদক সুধিছা যেতিয়া কওঁ সংক্ষেপতে প্ৰভু দুৰ্যোধনৰ অত্যাচাৰত ধৰিত্ৰী আজি ম্ৰিয়মান হৈ অহৰ নিশে তোমাৰে সেবিছে চৰণ হে প্ৰভু দয়াময় আই ধৰিত্ৰীক কেতিয়া উদ্ধাৰ কৰিবা প্ৰভু দেৱৰ্ষী প্ৰভু তাৰ বাবে নকৰিবা অলপো সংশয় কাল প্ৰাপ্ত নহয় মানে দুষ্টৰ একোৱেই নহয় সম্ভৱ সৃষ্টিৰ পাতনিৰে পৰা দুষ্টক দমন আৰু সন্তক পালনৰ হেতু এই ধৰা ধামত থাপিম ধৰ্ম অচিৰেই মই এই অত্যাচাৰীসকলক পতন ঘটাই বহু মতিভাৰ কৰিম লাগিব কিন্তু দেৱৰ্ষী এই কাৰ্যত তুমি মোক সহায় কৰিব লাগিব নারায়ণ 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 শ্রীমদ নারায়ণ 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 বুজিছো প্ৰভু সেইবাৰ সৃষ্টিত নতুন পাতনি মেলি নতুন লীলামালাৰ কৰিবা আয়োজন তুমি বৰ চতুৰ দেৱৰ্ষী চলনা চলনা চলনাকাৰী নিশ্চয় চলনাত পাৰ্গত এই কথা মই আগেয়ে জানিব লাগিছিল কিন্তু এই মই এই সৃষ্টি স্থিতিৰ আদি অন্ত বুজিব পৰা শক্তি মোৰ একেবাৰে অভাৱ বাৰু হে দয়াময় সেই সৃষ্টিৰ স্থিতিৰ আদি অন্ত বুজিব পৰা ইংগিত কৰা ব্যক্তিৰে তোমাৰ নতাচাৰ কৰাত হ'ব সুবিধা বাৰু হে বিশ্ব ব্ৰহ্মাণ্ডৰে গৰাকী পুনঃবাৰ তজু চৰণ ধুলিখিৰে তুলি লৈ দাসেবে বিদায়হে মাগিছো যোৱা দেৱৰ্ষী ঈশ্বৰ পৰম ব্ৰহ্ম সচিদানন্দ বিগ্ৰহ অনাদি আদিৰ গোবিন্দ সর্বকারণ কারণ সর্বকারণ কারণ সর্বকারণ কারণ বিশ্বরূপাই ভজশ্রী পদ্মে পদ্মালয়ে শুভে सर्वित महिमांग देवी हे महालक्ष्मी नमस्तुते हे महालक्ष्मी नमस्तुते महालक्ष्मी नमस्तुते महालक्ष्मी नमस्तुते বৈকুণ্ঠৰ ভৱনে দেখিলো নয়নে লক্ষ্মী নারায়ণ হরি প্রভু
ৰাতু চৰণতে হে কোনৰ নূপুৰ বাজে হে নুজু নুজুনু কৰি হে নুজু নুজুনু কৰি প্ৰভু এবে ৰাখে বিদায় মাগিছে হৰি ৰাম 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 কৃষ্ণ ৰাম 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 হৰি ৰাম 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 কৃষ্ণ ৰাম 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 হে ৰাম হৰি ৰাম বিশ্ৰামৰ হেতু ব'লক প্ৰভু রাম রাম সভা তপ্রবেশ করে দেব সৃষ্টি কর আরে রাম রাম ধীরে ধীরে চলি যাই দেখি মনোহৰ আৰে ৰাম ৰাম এহি মতে পাইলা গোয়া সভাৰ ভিতৰ আৰে ৰাম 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 হৰি ৰাম হৰি বোলাৰি যদিও বা পৰম প্ৰভু নাৰায়ণৰ আদেশ মতেই সৃষ্টি কাৰ্য কৰোঁ সমাপন তথাপি ৰজু গুণে মন্দ হৈ কোনো ক্ষণত পাহৰি যাওঁ অস্তিত্ব নিজৰ সেইবাবেই মহা ঋষি ভিঘু মুনিৰ দ্বাৰা শাপগ্ৰস্ত হৈ মৰ্ত্য লোকত হেৰুৱানো আপোনাৰ পূজা সেইবাবে হয়তো কৰে যদি কোনোবাই তপ আৰাধনা যাচিবলৈ বাধ্য হওঁ বঞ্চিত বল যাওঁ এৱে নিজ কৰ্তব্যত হওঁ অগ্ৰসৰ
দাদা বৈকুণ্ঠৰ পাৰিষদ আমি দুয়ো জয় আৰু বিজয় হয় ভাই যাৰ চৰণ দৰ্শন লভিবৰ হেতু যক্ষ ৰক্ষ নাগ নৰ মানৱ দানৱ সকলোৱে কৰিব লাগে কঠোৰ সাধনা সেইজন পৰম পুৰুষৰ চৰণ দৰ্শন আমি দুয়ো নিতে নিতে কৰিব পাৰিছো কোৱাচোন দাদা আমাৰ দৰে ভাগ্যৱান আছে জানো এই বিশ্ব ব্ৰহ্মাণ্ডত সঁচা সঁচা ভাই বিজয় আমাৰ নিচিনা ভাগ্যৱান নাই এই বিশ্ব ব্ৰহ্মাণ্ডত তথাপিও কোৱা দাদা বিজয় মৌ নহয় ৰলা কিয় বিজয় কিবা হেতু দেখো আজি তোমাৰ বিষাদিত মন বিজয় পৰা নাই বুজিব একোকে কিয় কিয় আজি মন মোৰ হৈছে চঞ্চল দাদা কোনোবাই কোনোবাই সুদূৰৰ পৰা কয় যেন অতি শীঘ্ৰে শেষ হ'ব আমাৰ সুখৰ জীৱন দাদা পৰি হৰি বৈকুণ্ঠ নিবাস ভুঞ্জিব লাগিব যন্ত্ৰণা অশেষ দাদা মিছাতেই নহবা চঞ্চল দেৱতাৰ আশীৰ্বাদ শিৰ পাতি লৈ লোভিছো আশ্ৰয় দুয়ো পৰম পিতাৰ চৰণ ছায়াত তেনেস্থলত অভাৱতে কিয় বাৰু চিন্তাম্বিত হৈ অমংগল কৰিছা কামনা শুনা শুনা দাদা কোনোবাই সমস্বৰে সুমধুৰ হৰিনাম লৈ এইফালে আগুৱাব লাগিছে যেই কি নহওক লাগে নোৱাৰে লভিব বাবে হৰিৰ দৰ্শন অনন্তৰ তন্দাময় বিশ্বমত কদাপিতো নোৱাৰে ব্যাঘাত জন্মাব ও হৰি ও হৰি হরিওম হরিওম হরিওম
তাৰ অনুমতি লৈ প্ৰৱেশিছা এই বৈকুণ্ঠপুৰী। আমি চাৰিজন শ্ৰীহৰিৰ গুণানুকীৰ্তন কৰি ফুৰো এই বিশ্ব ব্ৰহ্মাণ্ড। দেখিয়ে পাৰিছো চিনিব গদাধাৰী দুয়ো বৈকুণ্ঠপুৰী। সেয়েহে এৰি দিয়া পথ যাওঁ আমি বিষ্ণুৰ আলয়। অনুমতি নাপালে প্ৰভুৰ নোৱাৰো এৰিব পথ ইমান সহজে। তাৰোপৰি এনেদৰে উলংগ বেশেৰে কদাপিতো যাব নোৱাৰা প্ৰভুৰ পাশে। অপমান কৰে না কিয় বৈষ্ণৱ তারা বৈষ্ণৱ শুনা হেৰা চাৰি সিদ্ধ ব্ৰহ্মৰ তনয় এনেদৰে বিভৎস বেশেৰে কদাপিতো অহা নাই ভকত বৈষ্ণৱ হৰিৰ দৰ্শনৰ হেতু। বালকৰ খেলাৰ ঘৰনো সেইটো বিষ্ণুৰ নিবাস। এতিয়াও সন্মানেৰে জনাও বালক অবিলম্বে এই স্থান কৰ পৰিত্যাগ। এতিয়া কি কৰিবি দাম্ভিক দুৱাৰী? অসহ্য বয়সত বালক যদিও অতিকে ধুৰন্ধৰে উলংগ বালক এতিয়া এই স্থান কৰ পৰিত্যাগ। কিন্তু অহংকাৰ মত্ত হৈ হিতাহী জ্ঞান হেৰুৱাই অপমান কৰিলি দুখ সৰ্বজন ঈশ্বৰৰ লীলা চাৰি সিদ্ধৰ হাতে দুয়ো সাপভ্ৰষ্ট ক্ষান্ত হোৱা কীৰ্তগণ ক্ষান্ত হোৱা এনেদৰে পচন্দ শান্তি নকৰিবা সমলি নিধন নাজানি নুশুনি আমি অপৰাধ কৰিলো বিশ্বাস। দাদা ভুঞ্জিম যন্ত্রণামি তার বাবে নকৰো কিন্তু হে
কৰিছো কাকুতি প্ৰভুৰ সেৱাৰ পৰা আমাক যেন নকৰা বঞ্চিত ঈশ্বৰ বিষ্ণু যেন থাকে সদামতি এই ভিক্ষা কৰিছো দাদাই এই ভিক্ষা কৰিছো তোমাৰ অপাৰ দয়া করুণা সাগর দিয়া স্থান চৰণৰ তলত তোমাৰ অনন্ত নাম সৰ্বন কীৰ্তন একমাত্ৰ লক্ষ্য জীৱনৰ। হে নাৰায়ণ কৃপাময় দয়া কৰি স্থান দিয়া মোকে ৰাতুল চৰণত। উৎসাহিতগণ তুষ্ট হলো মই তোমালোকৰ ভক্তি কীৰ্তনত। তোমালোকক অপমান কৰি পাৰিষদ জয় আৰু বিজয়ে অপৰাধ লগালে। দুয়ো হাতী দুখৰ বাবে ময়ো আজি জগৰীয়া হৈ ক্ষমা প্ৰাৰ্থনা বিচাৰি আহিছোঁ। বিহিলা উচিত দণ্ড দুই দুৱৰী তাৰ বাবেই নকৰোঁ আক্ষেপ। ভক্ত ৰোহী হয় যদি কোনোজন সিজনৰ ক্ষমা নাই জানিবা নিশ্চয়। প্ৰভু ক্ৰোধান্দলে দগ্ধ হৈ হেৰুৱাই হিতাহিত জ্ঞান তোমাৰ সেৱক দুয়ো জয় বিজয়ক অভিশাপ দিলো ভয়ংকৰ। তাৰ বাবে অনুতপ্ত হলো সিদ্ধগণ দুখ আমি কৰিছোঁ স্বীকাৰ। দণ্ড দিয়া জগন্নাথ শিৰ পাতি ল'ম আমি বিধাতাৰ আশীৰ্বাদ বুলি। নকৰা আক্ষেপ সিদ্ধগণ অভিমানী সেৱকৰ দৰ্পচূন্য হেতু অভিশাপ দিয়ালো নিজে। কৰ্মফল ভোগ কৰি নিজ কৰ্মফলে আহিব পুনৰ দুয়ো বৈকুণ্ঠপুৰীলৈ। যত আছে দেৱত্ব নৰ নাৰী এই ব্ৰহ্মাগুৰুৰ সকলোৰে অধিকাৰী তুমি। তোমাৰ অপাৰ মায়া বুধ নাই প্ৰভুৰ আশীৰ্বাদ তোমাৰ পাৱত যেন থাকে সদায় ভকতি আমাৰ। হৰি পদে ভজ মন হৰি পদে ভজ কিনিয়া বুজিলে প্ৰভু চৰণ তোমাৰ।
পাৰিষদদ্বয় জয় আৰু বিজয়। প্ৰভু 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 জন্মলবী অসুৰ বংশত ত্ৰিভুৱন কৰিবা শাসন। বৈৰীভাৱে চিন্তা কৰি মোক মুক্তি লাভ কৰিবা সহজ। প্ৰভু বৈৰীভাৱে চিন্তা কৰি নভীম মুকুতি আমি তজু পূজা নাই মহিমা তোমাৰ প্ৰভু। তুমি ব্ৰহ্মা তুমি বিষ্ণু তুমি মহেশ্বৰ পূবে ৰব ৰুণক তুমি যাব তুমি চন্দ্ৰ তুমি সূৰ্য তুমি দিন অনাথৰ নাথ তুমি অগতিৰ শুনা হেৰা ভক্ত দুইজন ব্ৰহ্মসাপ তথাপিও নহয় এবাৰ এবাৰ কৰি জন্মলবী তিনিবাৰ দেৱদ্ৰোহী বিশ্বদ্ৰোহী আৰু ভক্তদ্ৰোহী হৈ যেতিয়াই বৈষ্ণৱৰ ৰূপ আঁতৰিব তেতিয়াই দেখা দিম প্ৰতিদ্বন্দ্বীৰ যোৱা এবে বৈকুণ্ঠৰ পৰা কাশ্যপৰ ঔৰসত প্ৰথমে জন্ম লোৱা দ্বিতীয় গৰ্ভ কাশ্যপৰ ঔৰসত প্ৰথমে জন্ম লোৱা দ্বিতীয় গৰ্ভ কাশ্যপৰ ঔৰসত প্ৰথমে জন্ম লোৱা দ্বিতীয় গৰ্ভ জয় বিজয়
পৰম পিতা ব্ৰহ্মদেৱৰ মুখে জানিব পাৰিছোঁ কাশ্যপৰ ঔৰসত বৈ মাতৃ দ্বিতীয়ে জন্ম দিছে দুটি দৈত্য মহা ভয়ংকৰ নাম থলে হিৰণ্যাক্ষ আৰু হিৰণ্যকশিপু নাজানো পুনৰ কি ঘটে অঘটন এই দেৱ সমাজত নাই কোনো চিন্তাৰ কাৰণ সময়ত দেখা যাব কিমান শক্তিশালী সেই দিতিৰ নন্দন দেৱৰাজ দেৱতাৰ যশ গৌৰৱত দেইপুৰী বৰিষা দানৱ দৈত্য মাতা দ্বিতীয় দি কোনোবা দিনী হৈ দেৱৰ অহিত চিন্তিত শুকাচাৰ্য বাহনৰ চাপিছে ওচৰত নিস্বাৰ্থ পূৰণৰ বাবে দৈত্য গুৰু আচাৰ্য শুক্ৰই নানাভাৱে কুমন্ত্ৰণা দি দানৱক দিছেও সত্য কথা দেৱৰাজ ঈৰ্ষানলে দগ্ধ হৈ দৈত্য মাতা দিতি আজি অতিকে নিষ্ঠুৰ যেই সি নহওক লাগে তাৰ বাবে সচকিত নহয় দেৱতা দেখা যাব সময়ত কিমান শক্তিশালী সেই দিতিৰ নন্দন হয় হওক শত শত দৈত্যৰ জনম তাৰ বাবে দেৱগণ নকৰিবা অলপ চিন্তা সৃষ্টি স্থিতি প্ৰলয়ৰ গৰাকী যিজন হয় যদি দেৱতাৰ সহায় লক্ষ লক্ষ দৈত্য দানৱেও নোৱাৰে কৰিব একো অনিষ্ট দেৱৰ দেৱৰা দিয়ে যদি অনুমতি এবাৰ আৰু এটি কথা ক'ব খোজো মই কোৱা বিশ্বকৰ্মা আনন্দেৰে মই দিলো অনুমতি ভৱিষ্যত চিন্তা কৰি দেৱ সমাজৰ চিন্তা কৰি সমগ্ৰ বিশ্বৰ অমৰাৱতী নগৰৰ চৌদিশে কৰিম নিৰ্মাণ এক অভেদ্য দেৱাল ভিন্ন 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 দেৱতাৰ আলয়সমূহত প্ৰবাল মুকুতা গাঁঠি নিজ হাতে কৰিম নিৰ্মাণ অলংঘ পাচিৰ দুৰ্গ ঠায়ে ঠায়ে সাজি প্ৰতিৰক্ষা বাহিনী কৰিম নিৰ্মাণ ধন্য বিশ্বকৰ্মা শতবাৰী প্ৰশংসিলো মই ভাগ্য বলে পালো আমি তোমাহেন শ্ৰেষ্ঠ শিল্পী এই দেৱ সমাজত তোমাৰ হাতেৰে গঢ়া এই অমৰাৱতীপুৰ জিলিকিব চিৰদিন স্মৃতি চিহ্নিত হৈ তোমাৰ এই জয়গান গায় দেৱগণ বলা যাওঁ এবে বিশ্ৰামৰ হেতু হৰি হে স্বৰূপানন্দ দেৱৰ্ষি নাৰদ হৃদয়ানন্দ হৰি হে পৰমানন্দ গোপাল গোবিন্দ ৰাম মাধৱ ভগত জনৰ হে তুমি বান্ধৱ ভগত দেৱগণৰ জয় হওক প্ৰণাম দেৱৰ্ষি আপোনাৰ পদধূলা পাই ধন্য হ'ল আজি মোৰ অমৰাৱতী কওকচোন আছে নেকি কিবা নতুন সংবাদ বৰ্তমান নাই কোনো নতুন সংবাদ পিছে ভৱিষ্যত পানী আদি বুটলি আনিছোঁ সুদূৰ মৰতৰ পৰা আদি দৈত্য হিৰণ্যাক্ষ আৰু হিৰণ্যকশিপু মদ গৰ্বে গৰ্বিত হৈ ভৱিষ্যত আতংকৰ কৰি সূচনা দুয়ো কৰিছে গৰ্জন বিশ্বজয়ী বুলি দানৱৰ অত্যাচাৰত থৰ হৰি কম্পমান হৈ ধৰিত্ৰী আজি নিজে আউলি বাউলি দেৱৰ্ষি দানৱৰ নিষ্ফল গৰ্জনত
দানবর নিষ্ফল গর্জনাত দেবতার হব জানো কি বা অপকার অপকাৰ অ দেৱৰ্ষি আৰু দেৱতাৰ অপকাৰ হয় দেৱৰ্ষি হাঁহি উঠে শুনি তব মুখৰ বচন দেৱৰ্ষি তুমিয়েই কোৱাচোন হেৰা সহজ চলোচন বিশ্বময়ী হয় যদি দুই ভাতৃৰ বিশ্বৰ বুকুৰ পৰা তোমাৰ সোণৰ অমৰাৱতীপুৰ অৱতাৰো মিন্দৰ পল দেৱৰ্ষি স্বৰ্গ মধ্য আকাশ পাতাল সকলোকে লক্ষ্য কৰি প্ৰলয়ৰ ধুমুহা বেগত আহিব লাগিছে হিৰণাক্ষবীৰ সেইবাবে বিধিমতে অবিলম্বে কৰা প্ৰতিকাৰ নতু কি দেৱৰ্ষি ধ্বংস হৈব অমৰাৱতীপুৰ ধ্বংস হৈব আদি স্বৰ্গপুৰ এতিয়া বুজিলা নহয় এটি পলকতে ধ্বংস হ'ব তোমাৰ সোণৰ অমৰাৱতী আৰু এতিয়া ময়ো বিদায়হে কৰিলোঁ মুহুৰ বচন অতি শীঘ্ৰে আহি আছে অতি শীঘ্ৰে আহি আছে প্ৰলয় অহংকাৰে আহে কোন দেৱৰ্ষি অতি শীঘ্ৰে আহি আছে বিপিৰ দৈত্যক নিধন তেতিয়া কি কৰিবা হে দেৱ উপায় দিয়ক দেৱৰ্ষি অমৰাৱতীপুৰ নোৱাৰা কৰিব যদি দৈত্যক নিধন নাৰায়ণ পাখে যোৱা পাবা সমিধান দেবেন্দ্ৰ অ হে দেৱ পুৰন্দৰ এতিয়া আমিও বিদায়হে কৰিলোঁ শুনিলা নহয় দেৱৰ্ষিৰ কথা বিলম্বৰ নাই প্ৰয়োজন যুদ্ধৰ বাবে প্ৰস্তুত হোৱা
হিৰণ্যকশিপুৰৰ জয় দৈত্য হিৰণ্যকশিপুৰৰ জয় দৈত্য হিৰণ্যকশিপুৰৰ জয় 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 হেতা কৃষি ৰাগ ৰীনা ৰীনাও ৰীনাও হেতা কৃষি ৰাগ ৰীনা ৰীনা তা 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 শুনা হেৰা মহাকাল দৈত্যেশ্বৰ আৰু ভাতৃ হিৰণ্যকশিপুৰ স্বৰ্গৰ দেৱতা আৰু পৃথিৱীৰ মনুষ্য সমাজে মদ গৰ্বে গৰ্বিত হৈ চিৰকাল ঘৃণাই আমাৰ অদিতিৰ গৰ্ভজাত দেৱতা সমাজে অনাৰ্য বৰ্বৰ বুলি হীন বুলি নিচ বুলি চিৰকাল ঘৃণাই আমাৰ নকৰো যদিহে প্ৰতিকাৰ তাৰ থাকিব জানো কুলৰ গৌৰৱ ৰব জানো চিৰ আৰাধ্যা দৈত্য মাতা দিদিৰ সন্মান অস্থিৰ নহবা দাদা অচিৰতে জননীৰ বহান সন্মান অহংকাৰী স্বাৰ্থপৰ দেৱ পুৰন্দৰে আপোন হাতে ৰচিছে মৰণৰ বেদী নাগ নৰ যক্ষ আকাশ পাতাল ধ্বংস কৰি এক নিমিষতে ধ্বংস কৰি স্বৰ্গ মৰ্ত্য বিশাল বিশ্ব দেৱ শূন্য কৰিম স্বৰ্গ মহাকাল তুৰন্ত সজোৱা মোৰ দৈত্য বাহিনী প্ৰথমে কৰি স্বৰ্গ জয় তাৰ পিছত পৰিৰে মোহাৰি সেই অদিতিৰ
অসাৰ তৰ্ক শূন্য কৰিম চৰকাৰ। আদেশ চিৰধাৰ্য যুৱৰাজ। আৰু মই এই তীক্ষ্ণ কি প্ৰণয়ৰ ভীষণ ধ্বংসৰে মেদিনী কমাই বিশ্ব ধ্বংসৰ মই কৰিম সূচনা। কপিব কপিব দেৱতা মানৱ আকাশ সৃষ্টি হব এক মহাপ্ৰণয়ৰ। সৃষ্টিৰ সন্তাক দেৱতাৰ দল এফালৰ পৰা নাশ কৰি কাৰ্হিলম অমৰাৱতী দানৱৰ বাবে দেৱতা দেৱতা পূজনীয় মাতৃ মোৰ, কিবা হেতু এনে মূৰ্তি কৰিছা ধাৰণ? পুত্ৰৰ আগত মুক্ত অখিলৈ আৰক্ত নয়ন দেখো জননী তোমাৰ। অভিমান এৰি দিয়া মাতৃ মোৰ, কোৱা কাৰ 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 আজি আয়ুষৰ ফল সমাপন? অকপট হৃদয়ৰ কথা বহুবাৰ কৈছিলো তহঁতক মই, কিন্তু এতিয়াও দেখো ভীৰুতাৰ লৈ আৱৰণ। দানৱৰ শৈৱ শক্তিক তহঁতে দিছ বিসৰ্জন। শান্ত হোৱা জননী মোৰ, নহে যদি সাধ্যৰ অতীত পূৰ্ণ হব মনোকামনা তোমাৰ। পুনবাৰ কব লাগে যদি শুন হেৰ মোৰ অবুজ সন্তান। অদিতিৰ পুত্ৰ আজি হও দেৱতা। দেৱতা সমাজে সৰ্বশ্ৰেষ্ঠ শক্তিমান বুলি সৌৰমণিয়ে মংগল উৰুধ্বনি কৰি মোকেই বিদ্ৰোহ কৰিছে আজি সৌ পথৰ ভিক্ষাৰিণী বুলি। সেইবাবে অসমৰ্থ যদিহে তহঁত অদিতি ৰঙা মাতৃ অদিতি ৰঙা তেজ দুহাতত বোলাই দেখুৱা মাঝিয়ে দৈত্য মাতা দিতিৰ শক্তি নিজৰ। শান্ত হোৱা মাতৃ মোৰ, শান্ত হোৱা দেৱতা।
দেবতা ভাতৃহিরণাক্ষ দাদা হাজু করা দানবর বিপুল বাহিনী জননীয় বিচারে আজি বই মাতৃর বুকুর কোনি মুখ লাখিয়াছি বই মন্দির বুকুর কোণে শিলপূজ্য মাতৃমূর লোহমা অস্থির তোমার শক্তিতেই দীপ্তমান হই জগতত প্রলয়ৰ ঘোষণা কৰি প্ৰথমে যাম মই স্বৰ্গ বিমুখে শুনি তব উদ্দীপনা বাণী অন্তৰত লভিছো মই প্ৰেৰণা অন্তৰত হিৰণ্যকশিপুৰে পাইছে পৰম তৃপ্তি প্ৰতিহিংসা মাতৃঋণ পৰিশোধ কৰিবৰ বাবেই আজি মই অকলেই বিশ্বজুৰি প্ৰলয়ৰ কৰিম ঘোষণা দেৱতাৰ তপ্ত ৰক্ত বুকুৰ অমৃত পান কৰি হিৰণ্যকশিপুৰ তৃষ্ণাতুৰ প্ৰাণ আজি কৰিম শীতল বীর পুত্র হিরণ্যকশিপুৰ মাতৃ সহা কৰাৰ অধিষ্ঠাতই তথাপিতো নাভাবিবি বিশ্বজয় ইমান সহজ মাতৃ মনত ৰাখিবি মাতৃ দেৱৰ মহামেঘ যজ্ঞক পৰাস্ত কৰিবলৈ লাগিব তোক কঠোৰ সাধনা মনত ৰাখিবি পুত্ৰ মাতৃ কৰ্তব্যৰ তাৰণত পৰ্যন্তই মাতৃৰ কথা পাহৰি নাযাওঁ মাতৃ মনত ৰাখিবি কৰ্তব্যৰ তাৰণত পৰ্যন্তই এই মাতৃৰ কথা পাহৰি নাযাওঁ জননী আজি অতিকে চিন্তিত প্ৰতিহিংসাৰ দাবানলে জননীক তহিছে প্ৰতি পলে পলে যিদিনা বীৰ ভাতৃহিৰণ্যকশিপুৰ আহিব জয় কৰি স্বৰ্গ মধ্য পাতাল তিনিও তলৈক্য সিদিনা মাতৃয়ে পাব যে কেনে এক তৃপ্তি গয়াধু আহা আহা গয়াধু ভাবিছে আপুনি অকলে অকলে স্নেহৰ পত্নী গয়াধুজাৰ জীৱন সংগিনী নাই তাৰ কোনো চিন্তাৰ কাৰণ মহাৰাজ উপহাস নালাগে কৰিব বাৰু কোৱাচোন ব্যৰ্য কিনো ভাবে গুণি মাজে মাজে থাকা তুমি অকলে অকলে
জননী আজি চিন্তিত অতিকে স্বার্থপর দেবতা সমাজে ওরেতো জীবন কৰিছে প্ৰতাৰণা কেৱল দানৱ সমাজক প্ৰতিশোধৰ দাবানলে জননীক আজি কৰিছে উত্তপ্ত সেইবাবে কয়াধু মোৰো চিন্তাৰ কাৰণ মহারাজ কি কলে আপুনি বিশ্বাসের কামনা রাখি দৈত্য রাজনৰ হে মহারাজ সেই দাসীয়ে কৰিছো মিনতি সেই কাৰ্য কৰক পাৰক সেই অধৰ্ম অভিযানে আনিব পাৰে দৈত্য ৰাজনৰ জগতত কোন সাক্ষী পরিহার করু যদি যুদ্ধ অভিযান কোয়া রানী বাহি বনে দানবর সুখ্যাতি জগত অপচ কৈখ্যাতি গিলানি দানৱৰ জহ গৌৰৱ তই সানিব পাৰ ভুল রানী ভুল জন্মলোভী দানৱ কুলত নোৱাৰে আৰ্জিব কোনেও সুখ্যাতি জগতত যদিহে লভে কোনোৱে জন্ম এই দানৱ কুলত জগতৰ হীন নিজ কলংক বুলি স্বাৰ্থপৰ দেৱতা সমাজে সৰ্বদাই ঘৃণায় আমাৰ বন্ধ কৰক যুদ্ধৰ অভিযান নতুবা ধ্বংস হ'ব এই দৈত্য কুল নালাগে শুনাব ৰাণী ভৱিষ্যৎবাণী কদাপিও নাছিলো ভবা দৈত্যৰ ৰমণী হৈ ইমান ভয়াতুৰ বুলি আগে নাছিলো জনা ইমান ভয়াতুৰ বুলি ৰাজেশ্বৰী ভুল নুবুজিবা স্বামী বীৰৰ দুহিতা মই যুদ্ধ ক্ষেত্ৰত মই কিন্তু কেনেদৰে সমৰ্থন কৰোৱে ধৰ্ম যুদ্ধৰ অত্যাচাৰ উৎপীড়ন জানিবা স্বামী ধ্বংস হ'ব এই দৈত্য কুল ধ্বংস হ'ব তুমি নিজে দৈত্যাচাৰ স্তব্ধ হোৱা কয়াধু স্তব্ধ হোৱা সৃষ্টি হলে ধ্বংস হয় জন্ম হলে মৃত্যু হয় জানে সকলোৱে সেই বুলি দৈত্য কুলত জন্মলোভী এৰে মহাৰণলৈ ভয় কৰি তেজিব সমৰ এই হিৰণ্যকশিপুৰে কালৰ কলংকময় মোৰেই ভয়ত মোৰেই আদেশত আজি সূৰ্য চন্দ্ৰ আছে যত গ্ৰহ নক্ষত্ৰ সকলোৱে কৰে পৰিভ্ৰমণ
বীর ভক্তি হিরণাক্ষ গৈছে বিশ্বজয়ৰ অভিমুখে। জয় হিরণাক্ষর, জয় হিরণাক্ষর, জয় হিরণাক্ষর, জয় জয় জয়। চোৱা ৰাণী, মোৰ এই ভক্তি হিৰণাক্ষ বীৰে মেদিনী কপাই স্বৰ্গ অভিমুখে কৰিছে যাত্ৰা। আৰু আছে যত দৈত্য সেনা সকলোৱে আকাশত কৰিছে পৰিভ্ৰমণ। চন্দ্ৰ সূৰ্য থাকি স্বৰ্গ অভিমুখে। ভুল স্বামী, ভুল। জয়কান্ত এইটো কেৱল বিভাতৰ গান। দানৱৰ জয়লক্ষ্মী আজি যাইছে বহুদূৰ দেশলৈ। চলা বিস্ফোৰা জুই তুমিৰে বিশ্বৰ ধ্বংসৰ হেতু কদাপিতো নিৰ্বাপিত নহ'ব। চৌচক্ষে দেখিবা তাৰ পৰিণাম, চৌচক্ষে দেখিবা তাৰ পৰিণাম, চৌচক্ষে দেখিবা তাৰ পৰিণাম, চৌচক্ষে দেখিবা তাৰ পৰিণাম। পৰিণাম। পৰিণামলৈ ভয় কৰি কৰা নাই আয়োজন এই বিশ্ব ধ্বংসকাৰী। পৰিণামলৈ ভয় কৰে অপদাৰ্থজনে, ভীৰুজনে, কাপুৰুষজনে। গয়াথু, তুমিতো নাজানা কিহৰ বাবে মোৰ এই আয়োজন। অভিশপ্ত জীৱনৰ সমাপন কৰিবৰ হেতু অনন্ত দেৱতাক শত্ৰুৰূপে ধাৰণ কৰি আনিব লাগিব নমাই বৈকুণ্ঠৰ পৰা। তেহে পাম এই অভিশপ্ত জীৱনৰ মুক্তি। মহাকাল, প্ৰলয়ৰ ভীষণ হুংকাৰে যাওঁ আমি স্বৰ্গ অভিমুখে। ভক্তি পৰীক্ষা হ'ব আজি দেৱ দানৱৰ। চলিব ভীষণ বেগে দানৱৰ প্ৰলয় অগ্নি। সাৰ খাৰ হ'ব দেৱপুৰী।
এই নিমিত্তে খৌয়া সোয়া রণ সন্ধি মূর্তি ধরি মাতৃ দ্বিতীয় করে আশীর্বাদ। পুত্ৰ মাতৃ পুত্ৰ মোৰ হিৰণ্যকশিৰ ল পুত্ৰ লৈ মুক্তসী মাতৃৰ আশীষ নিৰ্মালী চলিছে অক্ৰিয়কিৰি আজি দানৱৰ শকতি নাই কাৰো পৰিত্ৰাণ পাপ হওক পুণ্য হওক নালাগে ভাবিব পাপ হওক পুণ্য হওক নালাগে ভাবিব তিলুক বিজয় তুমি তিলুক বিজয় তুমি সৰ্বশক্তিমান মাতৃ পুত্ৰ তোমার শক্তিতেই দীপ্তমান হই প্রলয়ৰ ভীষণ হুংকাৰে কৰিব ওলাইছো মই স্বৰ্গজয়। শুনা শুনা মাতৃ পুত্ৰ শুনা চাৰিওদিশে দানৱৰ জয় জয়কাৰ হ'ব লাগিছে মাতৃ। জয় দৈত্য হিৰণ্যাক্ষৰ জয় জয় দৈত্য হিৰণ্যাক্ষৰ জয় জয় দৈত্য হিৰণ্যাক্ষৰ জয় জয় জয়। শুনা মাতৃ কিদৰে ৰণভেদী ৰণবাদ্য বাজিব ধৰিছে মাতৃ মোকেই আহ্বানিছে জয় ধ্বনি কৰি মাতৃ দিয়া দেখুৱাই কেনি আছে সেই দানৱৰ ভাঙিবলগীয়া দেৱতাৰ অভেদ্য দেৱা হৌৱা সতিনী অতিথি আছে হ'ব নিৰ্মূল নয়ন নয়ন সাৰ্থক হ'ব আজি দেখি সেই দৃশ্যবিতপন বল পুত্ৰ এহিবতে চলি গইল হিৰণ্যাক্ষ বিৰাৰে কাংগেনি বাৰী বেহেন আছে কুৰ বীৰ পৃথিৱীক এৰি স্বৰ্গ কইলা কতুক্ষণে হে ভোলা ৰাম ৰাম ক্ষমা কৰ যত জন হে সিধে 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 জানো কিন্তু তাক ধে আজি মোৰ পৰম আনন্দ মহামেঘ যজ্ঞ কৰি আয়োজন সতিনীৰ স্বৰ্গ ৰাজ্য আজি মই কৰিম চাৰখাৰ দয়া নাই ক্ষমা নাই দয়া নাই ক্ষমা নাই এই দিতিৰ হৃদয়ত আছে মাত্ৰ মোৰ পুত্ৰস্নে মোৰ পুত্ৰক উত্তেজিত কৰি সতিনীৰ স্বৰ্গ ৰাজ্য আজি মই কৰিম চাৰখাৰ মাতৃদেৱী কিয় তুমি পুনৰ আহিলা এই ঠাই আচৰিত হলি কিয় পুত্ৰ আচৰিত নহয় মাতৃ কোনো কথাতেই দেৱকুল ধ্বংস কৰি দেখুৱাম জগত কত শক্তি ধৰে সেই অদিতিৰ নন্দনে চোৱা মাতৃ
কিদৰে দেৱতাৰ অভেদ্য দেৱাল ভাঙি দানৱ সেনা কৰিছে সমাগত চাই থকা মাতৃ দূৰৈ পৰাই কিদৰে তোমাৰ পুত্ৰই দেৱকুল ধ্বংস কৰি দেখুৱাই অকল সিমানেই নহয় পুত্ৰ লাগে আজি মোক সতিনীৰ স্বৰ্গৰাজ্য পুত্ৰ লৈ জ্বলন্ত প্ৰদীপ মাতৃৰ আশীষ নিৰ্মালী যা যা পুত্ৰ অচিৰে গৈ সতিনীৰ স্বৰ্গৰাজ্য কৰ গৈ নিৰ্মল চোৱা মাতৃ তুমিও বিশ্ৰাম কৰাংগৈ প্ৰতিহিংসাৰ দাবানল জ্বলিব ভীষণ ভস্মীভূত হ'ব দেৱনগৰী ভস্ম হ'ব নন্দন পাৰিষদ কানন তাৰ পিছত ৰাজৰাণী খচিক কৰিলুম অৰ্ধাংগিনী মোৰ পুত্ৰ মাতৃৰ আশীৰ্বাদ পালে নিশ্চয় নিশ্চয় লভিবি তই যোগ্য প্ৰতিদ্বন্দ্বী এবে মই মাগিছো বিদায় মাতৃ দেৱঞ্জনী খচিক অৰ্ধাংগিনী কৰাৰ পাছত ৰম্ভা মেনকা তিলোত্তমা উৰ্বশী এই সকলোবোৰ হ'ব মোৰ বিলাস কামিনী যাও যাও এবে আমি স্বৰ্গ জয়ৰ হেতু